মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাস শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে সত্ৰীয়া নৃত্যশিল্পী মিনাক্ষী মেধি আৰু তেওঁৰ পৰা সত্ৰীয়া নৃত্য সম্পৰ্কে যদি কিবা আপোনালোকে জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ মিনাক্ষী আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ নমস্কাৰ আৰু সত্ৰীয়া নৃত্যশিল্পী হিচাপে আপুনি প্ৰতিষ্ঠিত এতিয়া বহুখিনি কামেই কৰি আছে সৎকাৰাৰ জৰিয়তে আপোনালোকৰ ছ'চাইটিৰ জৰিয়তে সত্ৰীয়া নৃত্য এৱেৰনেছৰ ক্ষেত্ৰত ৱৰ্কশ্বপৰ ক্ষেত্ৰত বহুখিনি কষ্ট কৰি আছে আমি জানিম সেই সকলো সম্পৰ্কে কিন্তু প্ৰথমতে যিটো আপোনাৰ শিক্ষা তাৰ পৰা আৰম্ভণি কৰিবলৈ বিচাৰিছোঁ আজিৰ অনুষ্ঠানটি কেনেকুৱা আছিলে শিক্ষাগত জীৱন সত্ৰীয়া নৃত্যশিল্পী হিচাপে কেনেকুৱা আছিলে হাঁ মই স্কুলিং নিকলছ হাইস্কুলৰ পৰা কৰিলোঁ তাৰপিছত গ্ৰেজুৱেশ্যন কটন কলেজৰ পৰা গ্ৰেজুৱেশ্যনৰ পিছত মই উচ্চ শিক্ষাৰ কাৰণে মুম্বাই বিশ্ববিদ্যালয়ত এডমিশ্যন ল'লোঁ তাত মই এম এ বাই ৰিচাৰ্চত এডমিশ্যন ল'লোঁ মোৰ গ্ৰেজুৱেশ্যনত ছাবজেক্ট আছিলে ফিলছফি চ' তাত গৈও মই ফিলছফি ছাবজেক্টটোৱে ল'লোঁ কিন্তু যিহেতু ৰিচাৰ্চ ছাবজেক্ট আছিলে চ' মই সত্ৰীয়াটো চুজ কৰিলোঁ মোৰ ফিলছফিৰ যিজন গাইড আছিলে ইয়াতে আপোনাৰ যতীন বুঢ়াগোহাঁই ছাৰ ছাৰে মোক তিনিটা টপিক দিছিলে যে এই তিনিটাৰ ভিতৰত কিবা এটাত এপ্লাই কৰি দিয়ে আৰু মই আৰু ছাৰক ক'লোঁ ছাৰ পামনে ছাৰে যে পাবা পাবা তুমি চিন্তা কৰিব নালাগে এপ্লাই কৰি দিয়া সেই সময়তে আকৌ তিনিটাৰ ভিতৰত মোৰ খেলি মেলি লাগিছে মানে মই তিনিটাৰ ভিতৰত কোনটো মানে দিওঁ পঠাওঁ এপ্লাই কৰোঁ তেতিয়া মই জীৱনজিৎ দত্ত ছাৰ প্ৰয়াত জীৱনজিৎ দত্ত ছাৰ তেখেতৰ এইবাৰ মৃত্যু হ'ল ছাৰৰ ছাৰে সেই তিনিটাৰ ভিতৰত এটা টপিক ছিলেক্ট কৰি দিলে তেনেকৈয়ে মই মুম্বাই ইউনিভাৰ্চিটিত এপ্লাই কৰিলোঁ আৰু লাকিলি মোৰ চিনপচিছ যিটো মই পঠাইছিলোঁ তাত ছিলেক্টো হ'ল তেনেকৈ তাত মুম্বাইত থাকিতো আকৌ সত্ৰীয়া নৃত্যটো মানে মই ৰিচাৰ্চ কৰিব নোৱাৰোঁ গতিকে তাত যিজন গাইড আছিলে মোৰ ডক্টৰ এজি নিগল ছাৰ ছাৰে মোক ক'লে তুমি অসমলৈ যোৱা অসমত থাকা ধুনীয়াকৈ তাত থাকি পেলাই তুমি ৰিচাৰ্চটো কৰা সেয়া বহুখিনি সুবিধা আছিলে বহুখিনি সুবিধা আছিলে কাৰণ তাত থাকিতো মই একো ৰিচাৰ্চ কৰিব নোৱাৰোঁতো তাৰপিছত তেওঁক ক'লে যে তেওঁক মই ক'লোঁ ছাৰ মই ৰিচাৰ্চটো কৰিব দিলে আপুনি হয় বাট আপুনি গাইড আপুনি মানুহজন মুম্বাইত থাকিব মই আকৌ অসমত গৈ পেলাই কি ৰিচাৰ্চ কৰিম অকলে অকলে মোকতো গাইড লাগিব তেতিয়া ছাৰে ক'লে নাই তুমি এজন গাইড তাত বিচাৰি লোৱা লোকেল গাইড তেতিয়া লোকেল গাইডৰ কাৰণে মই ডক্টৰ জগন্নাথ মহন্ত ককা বুলি মাতিছিলোঁ ককাৰ ওচৰলৈ গ'লোঁ ককাও ঢুকালে 2014ত চ' ককাৰ ওচৰলৈ মই জাজিত গ'লোঁ জাজিত আছিলে তেওঁ আইতা আছিলে দুজন মানুহে তাত গৈ থাকিছিলোঁ মই ককাৰ তাত মোৰ মাৰ লগত গৈছিলোঁ মাৰো মই থাকি তেনেকৈ ৰিচাৰ্চ ৱৰ্কবোৰ মানে আৰম্ভ কৰিলোঁ থিয়ৰিটিকেল আৰু তেওঁৰ লগত থাকি মানে মই গম পালোঁ যে সত্ৰীয়া নৃত্যটো ইমান ভাষ্ট হয় মানে থিয়ৰী আমি বেছিকেলি কি কৰোঁ প্ৰেক্টিকেলটোত বেছি জোৰ দিওঁ আমাৰ যেতিয়া বিশাৰদ আমি কমপ্লিট কৰোঁ মানে আমি কি ভাবোঁ বিশাৰদ কমপ্লিট চ' সত্ৰীয়া নৃত্যৰ মানে আমি বহুতখিনি জানো তেনেকুৱা নহয় মই যদিও বিশাৰদ কমপ্লিট কৰিছোঁ তাৰ ভিতৰতো মই বহুত শিকিব লগা আছে বা শিকি আছোঁ এতিয়াও তেওঁ মানে থিয়ৰীৰ গভীৰতাত মানে ভিতৰত সোমাই লৈ গৈছে যে যিখিনি মোৰ মিষ্টেক্স আছিলে জগন্নাথ ককাই মোক শুধৰাই দিছিলে তেওঁ যেতিয়া আছিলে মোৰ মানে লাক অলপ বেয়াই ক'ব কাৰণ তেওঁতো ঢুকালে এতিয়া মই কিবা নোৱাৰিলে এতিয়া মোৰ এটাই চ'ৰ্চ আৰু কিতাপ বা আৰু বিভিন্ন গুৰুসকল আছে তেওঁলোকক ফোন কৰোঁ প্ৰেজেণ্টলি তাৰ পৰা শিক্ষা লোৱা যায় আৰু সত্ৰীয়া নৃত্যৰ ক'বলৈ গ'লে পৰিসৰটো খুবেই বহল নহয় শিকিবলগীয়া জানিবলগীয়া বহুখিনি কথা আছে আমি আমাৰ দৰ্শকসকলকো ক'বলৈ বিচাৰোঁ বিশেষকৈ মিনাক্ষীক আমি বিভিন্ন ডান্সৰ ষ্টেপতকৈ আমি অভিনয়ৰ কথা যদি ক'বলৈ যাওঁ তেনেহ'লে দৰ্শকসকলে আপোনাৰ অভিনয় খুবেই বেছি পচন্দ কৰে খুবেই বেছি ভাল পায় আৰু হাত চাপৰিও সেইকাৰণে বেছিকৈ অভিনয় যেতিয়া পৰিৱেশন কৰা যায় তেতিয়া বেছিকৈ আহে গতিকে অভিনয়ৰ কথা যেতিয়া কৈছোঁ দৰ্শকে ভাল পায় বুলিও কৈছোঁ আমাৰ নিশ্চয় আজিৰ দৰ্শকেও আপোনাৰ অকণমান অভিনয় চাব বিচাৰিব বিভিন্ন ৰস আছে নটা ৰস আছে সেই নটা ৰসৰে কিবা এটা ৰস আমি চাবলৈ পাম নেকি অকণমান নিশ্চয় পাব ৰসৰটো গোটেইকেইটা ৰসৰ ভিতৰত মই মানে কৰুণ ৰসটো খুবেই ভাল পাওঁ কৰুণ ৰস ভাল পাওঁ ভয়ানক আছে ৰুদ্ৰ মই প্ৰথম কৰুণ ৰসটো কৰি দেখাওঁ
এটো আসলে করোনা খুব না জানো আর কেন কল ভয়ানক করে দেখাও আহি যায় আৰু ষ্টেজত নাচিলেও মানে মই গম নাপাওঁ আৰু মানে আগৰ পৰা মোৰ একো ভালকৈ প্ৰিপেৰেশ্যন নাথাকে মানে অভিনয় যে মই আইনাত চাই পেলাই কৰিম কৰোঁ নকৰা নহয় কৰোঁ বাট ষ্টেজত সেইটো নিজে আহি যায় মই গম নাপাওঁ কেনেকৈ আৰু ষ্টেজত নাচিলে মই একো মানে ভাবি নাথাকোঁ যে নেক্সট এইটো হ'ব এইটো নিজে নিজে অট'মেটিকেলি আহি যায় আমি এনেকুৱা বহুতো তেনেকুৱা ইনচিডেণ্ট হৈছে ঘটনা ঘটিছে দৰ্শকসকলে য'ত আপোনাৰ সৈতে বেক ষ্টেজত আহি বহুতো কথা পাতিছে ৰসৰ বিষয়ে জানিবলৈ বিচাৰিছে নৃত্যৰ বিষয়ে জানিবলৈ বিচাৰিছে আমি সকলোখিনি কথা পাতিম কিন্তু তাৰ আগতে এটা কথা জানিবলৈ বিচাৰিম ৱৰ্কশ্বপৰ ক্ষেত্ৰত বা বাহিৰত গৈ প্ৰশিক্ষণ লোৱাৰ ক্ষেত্ৰত বাহিৰত গৈ সত্ৰীয়া নৃত্যৰ ৱৰ্কশ্বপ কৰাৰ ক্ষেত্ৰত বহুখিনি কষ্ট কৰিছিলে আপুনি আৰু তাৰে বহুতো ঘটনা আপোনাৰ জীৱনত জড়িত হৈ আছে সেই বিষয়ে অকণমান উল্লেখ কৰিব নেকি হয় ৱৰ্কশ্বপৰ কথা ক'ব গ'লেতো সৎকাৰা নামৰ অনুষ্ঠানটো 2013ত এষ্টাব্লিছ কৰিছিলোঁ মই সৰুৰ পৰাই মানে আশা আছিলে কিবা এটা নিজৰ ফালৰ পৰা কিবা এটা কৰাৰ তো তেনেকৈ সৎকাৰা আৰম্ভ হ'ল গুৱাহাটীতো বহুতখিনি ৱৰ্কশ্বপ পাতিলোঁ আণ্ডাৰ প্ৰিভিলেজ ষ্টুডেণ্টছৰ কাৰণে অংকীয়া ভাওনাৰ ওপৰত ৱৰ্কশ্বপ পাতিছোঁ তাৰপিছত আপোনাৰ সত্ৰীয়া নৃত্যৰ ওপৰত মাস্ক মেকিঙৰ ওপৰত মুখা শিল্পৰ ওপৰতো আমি পাতিছোঁ তাৰপিছত নেক্সট মই মুম্বাইত যিহেতু পঢ়ি আছোঁ মই মুম্বাইতো মোৰ থিচিছত যাতে কামত আহে তাৰ কাৰণে মই মুম্বাইতো ৱৰ্কশ্বপ আৰম্ভ কৰিলোঁ তাত মই তিনিবাৰ ৱৰ্কশ্বপ কৰিছোঁ প্ৰথমবাৰ 15 days ৱৰ্কশ্বপ আছিলে তিনিটা ঠাইত কৰিছিলোঁ পানভেল খাৰঘৰ আৰু কুৰলা খাৰঘৰত মই আছিলোঁ বৰমাৰ ঘৰত ৰূপাঞ্জলী বৰুৱা তেখেতে মোক 1 month ৰাখিছিলে তেওঁৰ ওচৰত খুব ধুনীয়াকৈ আছিলে সেইকেইটা দিন বহুত স্মৰণীয় বৰমাই খুব মৰম কৰিছিলে বৰতা বৰমা মানে মই পাহৰিব নোৱাৰোঁ মানে এতিয়াও মোৰ লাগে যে তাত গৈ থাকোঁ তাৰপিছত ৱৰ্কশ্বপ আৰম্ভ কৰিলোঁ বৰমাই বহুত হেল্প কৰিছিলে সেইটো ক্ষেত্ৰত বৰতাও কৰিছিলে ৱৰ্কশ্বপ 15 days আৰম্ভ হ'ল তাত ৱৰ্কশ্বপত সত্ৰীয়া নাচটোৰ বিষয়ে বহুতে নাজানিছিলে লাইক মাৰাঠী ষ্টুডেণ্ট আহিছিলে গুজৰাটী ষ্টুডেণ্ট আহিছিলে তামিলৰ চেন্নাইৰ ষ্টুডেণ্ট আহিছিলে অসমীয়াও আছিলে 3 বছৰ বয়সৰ পৰা 45 years বয়সলৈকে সত্ৰীয়া শিকিবলৈ মানুহ আহিছিলে মানে তেওঁলোকে 1 hour টাইম মোক দিছিল আৰু ৰাতিপুৱাৰ পৰা গধূলিলৈকে মই গধূলিও নহয় ৰাতি হৈ যায় 9 বাজি যায় মোৰ ঘৰ গৈ পাওঁতে 10 বজাত মোৰ আৰম্ভ হয় ৰাতি 9 বাজে আকৌ খাৰঘৰ উভতি যাবলৈ আৰু খাৰঘৰৰ পৰা যেতিয়া মই পানভেল যাওঁ ডিষ্টেঞ্চটো ইমান এয়া নহয় কিন্তু খাৰঘৰৰ পৰা মই ফাৰ্ষ্ট আহিব লাগে কুৰলা 1 hour লাগে লোকেল ট্ৰেইনত সেই 15 দিন মই মানে কেনেকৈ পাৰ কৰিছোঁ নাজানো আৰু চবে আচৰিত পায় যে তুমি লোকেল ট্ৰেইনত আৰু কুৰলা জাংচন হয় ইমান ভিৰ থাকে তাত মই তাত মানে যেতিয়া ষ্টেচনত আহোঁ ভাবোঁ তাৰমানে ইয়াতেতো কোনোবা এদিন পৰিবই চিৰিকেইটা দেখি পেলাই কোনোবাটো পৰিবই কিন্তু কপালত সেই ঘটনা মই ভাবি থাকোঁতে মই চবকে কওঁ মানে মই ইমান ভাবোঁ যে মই নিজে পৰিলোঁ শেষৰ দিনাখন চব কমপ্লিট হোৱাৰ পিছত আৰু মোৰ শ্ব' আছিলে মুম্বাইত মোৰ 2টা শ্ব' আছিলে মানে শেষৰ পিছত আমি ক্লজিং চেৰিমনি নেভি মুম্বাইত আপোনাৰ হেৰি কেঞ্চাৰ পেচেণ্টছ যে আছে দেৱজিৎ শৰ্মা যে দাদা আছে তেওঁলোকে মানে পাৰ্মিশ্যন দিলে তাত নাচিবলৈ মানে নাচ দেখুৱাবলৈ আমাৰ যে ক্লজিং চেৰিমনিৰ কাৰণে কেঞ্চাৰ পেচেণ্টছক আমি ডেডিকেট কৰিছিলোঁ তেনেকুৱা মানে আগতে প্ৰগ্ৰেম হোৱা নাছিলে সত্ৰীয়া নৃত্যৰ ওপৰত আকৌ পানভেলত ONGC কলনীটো মানে আমি ক্লজিং চেৰিমনি কৰিছোঁ কিন্তু তাৰ আগত মই পৰিলোঁ মই নিজেও নচা কথা আছিলে ষ্টুডেণ্টছো নাচিব যাক শিকাইছিলোঁ আৰু মই নিজেও নাচিম পৰি মেলি পেলাইতো উৎপাত আৰু মই থিয় হ'ব নোৱাৰোঁ এনেকৈ বেকাই হৈ থাকোঁ আৰু মানুহজনী লৰচৰ কৰিব নোৱাৰোঁ বৰমা মোক বচোৱা সেইকেইটা দিন মানে বৰমাই কৈছে তই নাচিব আহিছ নহয় তই নাচিবই লাগিব তই নানাচিলে মানে ষ্টুডেণ্টছে কেনেকৈ নাচিব নহ'ব নহয় নিশ্চয় ষ্টুডেণ্টে আকৌ আহি পেলাই মোক টায়াৰ টিউব নে কি কয় সেইটো দিছে দি পেলাই সেই বস্তু লৈ লৈ পেলাই মই ফাংচন হ'লে তাত যাওঁ প্ৰথম যিটো ফাংচন আছিলে মোৰ তাত বৰমাই ক'লে তই নাচিব লাগিব নানাচিলেও ড্ৰেছযোৰ পিন্ধিবি পিন্ধি কিবা এটা মানে ষ্টেজত কবি আৰু আমি আমি কথা পাতিম ঘটনাটোৰ বিষয়ে আৰু বহুতো কথা জানিম কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক আমি সত্ৰীয়া নৃত্যশিল্পী মীনাক্ষী মেধিৰ সৈতে আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে সময় হৈছে চাব বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো সত্ৰীয়া নৃত্যশিল্পী মিনাক্ষী মিধিৰ সৈতে আহতৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু মিনাক্ষী আমি সত্ৰীয়া নৃত্যৰ কথা যদি ক'বলৈ যাওঁ সত্ৰীয়া নৃত্যৰ বিশেষ এটা বিশেষত্ব আছে যি বাকী আমি ক্লাছিকেল ডান্স ফৰ্মত আমি নাপাওঁ সেয়া পৰিৱেশনৰ বিশেষত্ব নহয় জানো মাটিয়া খৰাত আছে পুৰুষুৰা আৰু প্ৰকৃতি সুৰা আমি এই পুৰুষুৰা আৰু প্ৰকৃতি সুৰাৰ বিষয়ে অকণমান জানিবলৈ বিচাৰিম কেনেকুৱা হয় তাৰমানে এইটো পাৰ্থক্যটো ক'ত আচলতে হয় পুৰুষুৰাটো মানে এইটো বুজিছে আৰু মেল প্ৰকৃতি হ'ল ফিমেল ফিমেল হাঁ ডান্সত আমাৰ পাৰ্থক্য মানে কি হেণ্ড জেষ্টাৰ্ছ মানে আমি হাতেৰে দেখুৱাব লাগে ডিফাৰেঞ্চটো তাত গম পোৱা যায় আৰু ভৰিৰ লগত এতিয়াতো মই ইয়াতে ভৰিখন কৰিব নোৱাৰোঁ মই হাতৰ ডিফাৰেঞ্চটো দেখুৱাই দিওঁ যে পুৰুষ হ'লে কি যেতিয়া আপুনি নাচ এটাত দেখিব সত্ৰীয়া নাচত যে হাতখন এনেকৈ আছে নাচৰ মাজত যদি আমাৰ পাক থাকে পুৰুষ পাকো আছে প্ৰকৃতি পাকো আছে পুৰুষ পাকত যদি আমি আপুনি যদি এনেকৈ দেখে গম পাব এইটো নাচটো আপোনাৰ পুৰুষ নাচ নাচিছে এই হাতখন কেতিয়াও প্ৰকৃতি নাচ নাচিলে হাতখন এনেকৈ নাথাকে আপুনি নিজে গম পাই যাব যেতিয়া সত্ৰীয়া নৃত্য অনুষ্ঠান দেখি চাবলৈ যাব হাত যেতিয়া এনেকৈ থাকিব বা ধুতি পিন্ধিলেও আপুনি গম পাই যাব যে পুৰুষ নাচ নাচিছে আৰু প্ৰকৃতি নাচততো আমাৰ ঘূৰি থাকে ঘূৰিত আপুনি গম পাই যাব গতিকে পুৰুষ নাচত আমাৰ যিটো বোল আছে এইটো আপোনাৰ ইয়াতে তাক ধি না ধে নি দাও তা খিতা খিতা তা খি দাও ইয়াতে মই পুৰুষ আৰু প্ৰকৃতি দুয়োটাই কৰিছোঁ পুৰুষ উৰাৰ হাত দুখন এনেকুৱা মই ইয়াতে দেখুৱাব পৰা নাই এইখিনি ইয়াত লাগিছে আৰু প্ৰকৃতিৰ হাত এনেকৈ থাকিব মেজাৰমেণ্টটো আপোনাৰ আছে হাতৰ মেজাৰমেণ্ট এই যে হাতখন আমি ৰাখিছোঁ এইটো শ্বল্ডাৰ লেভেল হ'ব লাগিব আৰু এইটো বুকুৰ পোনে পোনে আৰু এইটো আমাৰ প্ৰকৃতি আৰু এয়া পুৰুষ উৰা আৰু এইটো প্ৰকৃতি উৰাৰ গতিকে এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক যেতিয়া বাহিৰত পৰিৱেশন কৰা যায় তেতিয়া নিশ্চয় যিসকল দৰ্শক আহে সত্ৰীয়া নৃত্য চাবলৈ তেওঁলোকে কেতিয়াবা কিবা প্ৰশ্ন কৰে নেকি এই বিশেষ মানে বৈশিষ্ট্যটো লৈ পেলাই কেতিয়াবা প্ৰশ্ন কৰে নেকি পাইছে নেকি তেনেকুৱা আপোনালোকে পাইছোঁ নিশ্চয় পাইছোঁ বাহিৰত নাচিব গ'লে প্ৰথম কথাটো হ'ল আমাৰ ক্লাছিকেল ডান্সাৰ্ছৰ ভিতৰতে মানে সত্ৰীয়া নাচৰ বিষয়ে নাজানে যদিও নেশ্যনেল ৰিকগনিশ্যন হৈছে ইনফেক্ট ইয়াতেও বহুত অসমীয়া ষ্টুডেণ্টছে নাজানে যাৰ কাৰণে মই আপোনাক ক'লোঁ সৎকাৰৰ অনুষ্ঠানটো এৱেৰনেছৰ কাৰণে ৰখা হৈছে মোৰ আণ্ডামানত এটা এক্সপিৰিয়েঞ্চ আছে আণ্ডামানত মই যোৱাবাৰ নাচিব গৈছিলোঁ EZCCৰ ফালৰ পৰা তাত তিনিটা জেগাত শ্ব' হৈছিলে আণ্ডামানত বেলেগ বেলেগ জেগাত তাত এটা মানে শ্ব'ত মোৰ নাচ শেষ হোৱাৰ পিছত এজন মানুহ আহিলে আহি পেলাই মোক ক'ব ধৰিছে মানে কি নাচ আছিলে মানে সত্ৰীয়া নাচ মানে ইমান ধুনীয়া নে বাৰু না আচ্ছা লাগা বহুত আচ্ছা লাগা বুলি ক'লে আৰু হিন্দীভাষী ব্যক্তিয়ে আহি পেলাই ক'লে খুব ভাল পাইছে তেওঁ কি ভাল পালে ক'লে যে যিটো নাচ নাচিছে আপুনি সেয়াটো নাচ নাচ যেন নালাগিলে গোটেই মানে অভিনয় মানে ড্ৰাম নাটক চোৱা যেন লাগিলে তেওঁ খুব ভাল পাইছে আৰু নাচৰ ক্ষেত্ৰতো আমাৰ যিবোৰ ষ্টেপছ থাকে ডিফাৰেণ্ট হয় বেলেগ হয় বাকী ক্লাছিকেল ডান্সৰ নিচিনা নহয় লাস্য প্ৰধান আমাৰ নাচবোৰ গোটেই যিমান আমি পৰিৱেশন মানে কৰোঁ গতিকে মানুহে খুব ভাল পায় লাইক বেলেগ বেলেগ ক্লাছিকেল ডান্স থাকে ভাৰতনাট্যম থাকে কুচিপুৰী থাকে তাত সত্ৰীয়াটোও থাকে কেতিয়াবা হয় এইটো মানে কমপ্লিকেশ্যনছো বহুত আহি যায় যে ভাৰতনাট্যমটো বহুত স্পীডত নাচি যায় মানুহে খুব ভাল পায় সত্ৰীয়াটো অকণমান শ্ল' বাট যদিও আছিলে তেনেকুৱা শ্ল' এতিয়া তেনেকুৱা নহয় কম্পজিশ্যনবিলাক এতিয়া উন্নত হৈ গৈছে আগৰ যেনেকৈ আমাৰ সত্ৰত আছিলে ট্ৰেডিশ্যনটো পিয়'ৰ নাচৰ ট্ৰেডিশ্যনটো এতিয়া লাহে লাহে যিহেতু ষ্টেজত আহিছে আপোনালোকে নিজেও চাগে দেখিছে পাৰফৰ্মেঞ্চ দেখিছে বহুত আগতকৈ বহুত উন্নত হ'ল কিন্তু সত্ৰত যেতিয়া নাচ মানে আমি নামঘৰত যেতিয়া ভকতসকলে নাচে সেইটো পিয়'ৰ নাচে নাচে তাত একো মানে চেঞ্জেছ নাযায় কিন্তু ষ্টেজত নাচোতে অকণমান চেঞ্জেছ অনা যায় হয়তো ইয়াতে ইয়াতে মই আৰু এটা কথা ক'ব পাৰোঁ যিহেতু দেখিবলৈ পোৱা যায় মানে মই নিজে ফিল কৰোঁ আজিকালি কি হৈছে ষ্টুডেণ্টছে নাচটো শিকে গাৰ্জেনে নাচ শিকিবলৈ পঠায় স্কুলত তাত কি হয় মানে ষ্টেজ পাৰফৰ্মেঞ্চটো বেছি গুৰুত্ব দিয়া আমি আৰু কথা পাতিম এই বিষয়ে কিন্তু পুনৰ বিৰতি এটা ল'বৰ সময় হৈছে বিৰতিটো লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
পিছত মাধুৰিমাৰ সেই সংখলে আপোনালোকক স্বাগতম জনাইছো আমি কথা পাতি আছো অনুষ্ঠানটি আজি হত্ৰিয়া নৃত্য শিল্পী মিনাকী মেধিৰ হৈতে আহকৰ হৈতে পুনৰ কথা পাতো আমি কথা পাতি আছিলোঁ নতুনকৈ যি সকল উঠি অহা প্ৰজন্ম যি সকলে হত্ৰিয়া নৃত্য শিকিবলে বিচাৰে তেওঁলোকৰ কাৰণে বিশেষ কি কি আছে বা কি ধৰণে তেওঁলোকে আগুৱাই যাব পাৰে সেই বিষয়ে অকণমান জনাব নেকি হয় আগুৱাই যাবলৈতো আজিকালি চৰকাৰৰ পৰা বহুত সুবিধা আছে স্কলাৰশ্বিপছ আছে স্কলাৰশ্বিপৰো বিভিন্ন ভাগ আছে জুনিয়ৰ চি চি আৰ টি স্কলাৰশ্বিপ আছে 14 বছৰ বয়সলৈকে থাকে সেইটো এইজ গ্ৰুপ চি চি আৰ টি স্কলাৰশ্বিপ আছে তাৰপিছত জুনিয়ৰ স্কলাৰশ্বিপ আছে 25 ইয়াৰ্ছৰ ভিতৰত সেইটো মানে ল'ব পাৰে 2 ইয়াৰ স্কলাৰশ্বিপ দিয়ে ঠিক তেনেকৈ ছিনিয়ৰ ফেল'শ্বিপ আছে গতিকে ভালদৰে যদি শিকে অসুবিধা নাই আৰু এতিয়াতো মেট্ৰিকতো আমাৰ সত্ৰীয়া নাচটো ইলেক্টিভ ছাবজেক্ট হিচাপে ল'ব পাৰে তো সৰুৰ পৰা যোনে ভালকৈ শিকিছে বা নাচৰ আগ্ৰহ আছে এনেকুৱা নহয় নাচটো মানে নাচিলে যে একো ভৱিষ্যত নাই তেনেকুৱা নহয় সত্ৰীয়া নাচত ভৱিষ্যত আছে স্কলাৰশ্বিপৰ সুবিধা আছে আৰু প্ৰগ্ৰেমছ গভৰ্ণমেণ্টৰ ফালৰ পৰা বহুত প্ৰগ্ৰেমছ পাতে তাতো নাচিব পাৰে আৰু মেজৰ ছাবজেক্ট হিচাপেও ল'ব পাৰে সত্ৰীয়া নাচ ডিব্ৰুগড় বিশ্ববিদ্যালয়তো এতিয়া আছে আৰু এইবাৰ গুৱাহাটী ইউনিভাৰ্চিটিটো খুলিব ডিপাৰ্টমেণ্ট মানে গ্ৰেজুৱেশ্যনৰ কাৰণেও আৰু হেৰি এম এৰ কাৰণেও ভৱিষ্যত খুব সুন্দৰ নহয় ভৱিষ্যত খুব সুন্দৰ আছে যদি ভালকৈ যদি কৰিবলৈ পৰা যায় এতিয়া আহোঁ যে মাজুলী হৈছে সত্ৰীয়া নৃত্যৰ ক্ষেত্ৰত প্ৰাণকেন্দ্ৰস্বৰূপ য'ৰ পৰা জননী বুলি ক'ব পাৰোঁ আমি সত্ৰীয়া নৃত্যৰ গতিকে কেতিয়াবা মাজুলীত গৈ কিবা শিকাৰ সুবিধা বা কিবা পৰিৱেশনৰ সুবিধা কেতিয়াবা পোৱা হৈছে নেকি শিকাৰ সুবিধাটো পাইছোঁ মই মাজুলীত এবাৰ 15 দিন আছিলোঁ তাত উত্তৰ কমলাবাৰী সত্ৰত মই থাকিছিলোঁ মাৰ লগত গৈছিলোঁ মা মানে মা নহ'লে নহয় মানে চবতে যাবই মানে মায়ে মোৰ লগত হেল্পিং হেণ্ড আৰু তেওঁৰ কাৰণে মই আজি নাচৰ ফিল্ডত আছোঁ তেওঁৱে মোক নাচত মানে অৰিহণা যোগাইছে আৰু মাজুলীত গৈ পেলাই মই হেৰি কেনেকুৱা হয় তাত প্ৰশিক্ষণবিলাক কেনেকুৱা হয় কঠোৰ মানে মই মানে ভাবিছোঁ মানে মাজুলীত যিবোৰ নাচবোৰ শিকায় উত্তৰ কমলাবাৰী সত্ৰত বহুত বেলেগ হয় মানে পিয়ৰ নাচবোৰ আমি যদিও ইয়াতে শিকিছোঁ তাত অকণমান ডিফাৰেণ্ট হয় মই তাত বাহাৰ নাচ শিকিছিলোঁ অধ্যাপক ভৱেন বৰবায়নৰ ওচৰত তেওঁ মানে প্ৰথম দিনাখন মোক যেতিয়া নাচ শিকালে মোৰ মানে ৰাতি আহি পেলাই জ্বৰ উঠিলে মই মাক ক'লোঁ ক'ত আহি গ'লোঁ মই আৰু মানে নাচ নানাচোঁ আৰু মানে মই ৰাতিপুৱা নগ'লে ভাল পাওঁ ৰাতিপুৱালৈ মই উঠিব নোৱাৰোঁ আৰু তেওঁ ভাবিছে মিছা কৈছোঁ নেকি ৰাতিপুৱা আহিছে আহি কিবা দৰৱ লৈ আহিছে মোৰ কাৰণে বনাই পেলাই বোলে দৰৱ খা ভাল হ'ব তই আহিবি দৰৱ খালো আৰু হৈও মানে মই ভাল পাই গ'লো ভাল পাই পেলাই আকৌ তেওঁ 2 আৱাৰ্ছ ক্লাছ লৈছিলে মোৰ ভালকৈ মনত নাই 2012ৰ কথা হয় তো আৰু যেতিয়া প্ৰেক্টিছৰ মাজতো ৰেষ্ট দিবলৈ যেতিয়া কওঁ খুব বেছি 2 বা 3 মিনিট আৰু চাই থাকিব মানে আহিবই আৰু মানে আৰু মাৰিব মানে মানে মাৰিব আৰু পিটিব আৰু মানে কিবা নোৱাৰিলে মই মানে কওঁ নাই নাই নিপিটিব মই পাৰিম নহয় পাৰিম পাৰিম বুলি কৈ তেনেকৈ 15 দিন থাকি তেওঁৰ ওচৰত শিকিলোঁ ভাল অভিজ্ঞতা আছিলে মানে সত্ৰ কালচাৰটোৰ বিষয়ে মই তেতিয়া ফাৰ্ষ্ট টাইম গম পাইছিলোঁ মানে সত্ৰৰ পৰিৱেশ নৃত্যৰ ক্ষেত্ৰত কেনেকুৱা কি বিশেষ পাইছিলে তাত নৃত্যৰ ক্ষেত্ৰত মানে কি পিয়ৰ ডান্সৰ ক্ষেত্ৰত আমি কথা পাতিম ফোন কল এটা আহিছে হেল্ল' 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 নমস্কাৰ নমস্কাৰ কোনে কৈছে হয় মই অনামিকা কৈছিলোঁ কওক অনামিকা কি জানিবলৈ বিচাৰিছে হয় কওক কি জানিবলৈ বিচাৰিছে হয় হয় আপুনি টিভিৰ ভলিউম কমাই দিয়ক কথা পাতিবলৈ সুবিধা হ'ব হয় ঠিক আছে কওক এতিয়া প্ৰশ্নটো সুধক কি ক'লে প্ৰশ্নটো সুধিব কি জানিবলৈ বিচাৰিছে মাজুলীত যিটো কালচাৰ খুব ধুনীয়া কালচাৰ আপোনালোকে গৈছে তাত শিকাৰ কাৰণে অন্ত নাই মানে তাত কিবা যদি আপোনাৰ নতুন জানিবলৈ মন আছে নাচৰ ওপৰত নৃত্য অকল মই অভিনয়ৰ ক্ষেত্ৰত কোৱা নাই অকল নৃত্যৰ কথা কৈছোঁ গোটেই পিয়ৰ নাচ যদি আপোনাৰ শিকিব আছে মাজুলীত আপুনি যাব পাৰে আৰু এজন মোৰ অধ্যাপক মানে মই তেওঁৰ ওচৰতো গৈছিলোঁ কিন্তু মই তেওঁৰ ওচৰত নাচ শিকা নাই তেওঁ নতুন কমলাবাৰী সত্ৰৰ আছিলে মানে হয় তেওঁৰ নাম হৰিচৰণ ভূঞা বৰবায়ন তেওঁৰ ওচৰতো এতিয়া আপুনি যদি শুদ্ধ নাচ শিকিব বিচাৰে তেওঁৰ ওচৰত আপুনি মানে মানুহে ছোৱালী এজনী যদি বা ছাত্ৰ বা ছাত্ৰী তেওঁৰ ওচৰত যায় শুদ্ধতা সেইখিনি শিকিবই আৰু আপোনাৰ
পুরনা কমলাবাৰী সত্ৰ আছে যোৰহাট তিতাবৰত তাতো মই অধ্যাপক পাইছিলোঁ অধ্যাপক পৰমানন্দ বৰবায়ন তেওঁৰ ওচৰতো মই নাচ শিকিছোঁ দুখনমান তেওঁৰ পৰা মই বহুতখিনি শিকিছোঁ মানে শুদ্ধ নৃত্যৰ ওপৰত গতিকে মাজুলী বুলি ক'লেও নহ'ব মাজুলীৰ বাহিৰতো আমাৰ সত্ৰ আছে যেনেকুৱা পুৰণা কমলাবাৰী সত্ৰ গতিকে নাচটোৰ ওপৰত মেইনলি গুৰুত্ব দিব লাগে তো সেইকাৰণে নৃত্য যদি শিকিব বিচাৰে তাত হ'ব এতিয়া মোৰ গুৰু প্ৰয়াত জীৱনজিৎ দত্ত ছাৰ তেওঁ নাই তেওঁ নাথাকাৰ পিছত মানে মই এতিয়া কাৰ ওচৰত শিকিম এতিয়া মোৰ প্ৰেজেণ্টলি মই নৰেন বৰুৱা ছাৰৰ ওচৰত শিকি আছোঁ নৰেন বৰুৱা ছাৰো মানে কেনেকুৱা শুদ্ধ নাচটোতো শিকাবই শিকাই মিলি পেলাই আপোনাক কম্পোজ ডান্সটোলৈ আহিব এনেকুৱা নহয় আজিকালি যিটো কমাৰ্চিয়েল হৈছে যে শুদ্ধ নাচটো বাদেই দিছে মানে বাদেই দি পেলাই অকল কম্পোজ ডান্স কৰে তেনেকুৱা নহয় শুদ্ধতাটোতো শিকিবই লাগিব শুদ্ধ ডান্স তাৰপিছত কম্পোজ ডান্স গতিকে খুব কম সময়ত নৃত্যশিল্পী হোৱাতকৈ আমি যদি প্ৰপাৰ যদি এটা ৱেট যদি যাওঁ মানে গতিকে গোলটো ভাল নহয় লং টাৰ্মত যাওক ইন দি এণ্ডটো ভাল হ'ব নিজৰ মই বিলিভ কৰোঁ কৰ্ম নিজৰ মানে কৰ্ম কৰি যাব লাগে পিছৰ ৰিজাল্ট কি হয় নাই মোৰ ফিয়ঞ্চেও মোক কয় দীপাংকৰ বৰুৱা যে তই নিজৰ কামবোৰ কৰি গৈ থাক ভৱিষ্যত জীৱন নিশ্চয় ভাল হ'ব আমাৰ হাতত সময় নাই বহুখিনি কথা পাতিবলগীয়া আছিল যদিও সময় অনুমতি নিদিয়ে বিদায় লোৱাৰ সময় হৈছে অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ থেংক ইউ মোৰ ভাল লাগিল প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁক লগ পাই সত্ৰীয়া নৃত্য সম্পৰ্কে আপোনালোকে বহুতো আজি কথা জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল আজিলৈ মই ৰেখাই এইখিনিতে সামৰণি মাৰিব লাগিব অহা সপ্তাহত এই একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি